সকলোকে পোহৰ উৎসৱ দীপাৱলীৰ শুভেচ্ছা জ্ঞাপন কৰিছো আৰু লখিমপুৰৰ বজাৰৰ যি পৰিবেশ সেই পৰিবেশ মই দেখুৱাব বিচাৰিছোঁ। ইয়াত কিন্তু মাটি চাকিৰ যি পোহৰ উৎসৱ দীপাৱলীত আজি আলোকিত হ'ব সকলো দিশ আৰু এই দিশো আলোকিত হ'ব আৰু মাটি চাকিৰ যি পৰব হয় সেই পৰব হয় লখিমপুৰৰ বজাৰ দেখিবলৈ পোৱা গৈছে। কাৰণ বিশেষতঃ মমতকৈ মাটি চাকিৰ যি জ্বলোৱাৰ যি নিয়ম বা যি প্ৰণালী সেই প্ৰণালী সকলোৱে আঁকোৱালি লৈছে আৰু লখিমপুৰৰ বজাৰত যদি চাই তেতিয়াহ'লে কিন্তু উভৈনদী আজিৰ তাৰিখত মাটি চাকি উভৈনদী হৈ আছে আৰু সকলোৱে মাটি চাকি ক্ৰয় কৰি আজি পোহৰ উৎসৱ দীপাৱলী তেওঁলোকে উদযাপন কৰিব। আৰু চাৰিওফালে যদি চাই যে এই লখিমপুৰৰ বজাৰৰ চাৰিওফালে কেৱল মাটি চাকিৰ দ'ম আৰু সকলোৱে ইয়ালৈ আহিছে আৰু তেওঁলোকে দীপাৱলীৰ বাবে জ্বলাবৰ বাবে তেওঁলোকে মাটি চাকি ক্ৰয় কৰিছে। সমান্তৰালভাৱে মই দেখুৱাই যাম আটচ কেনে পৰব হৈ ঘটিছে বা কি কি ধৰণৰ বিশেষ আটচবাজি এইবাৰ দীপাৱলীৰ বাবে ইয়াত বিক্ৰীৰ বাবে অনা হৈছে সেইসমূহো আমি দেখুৱাই যাম। আৰু প্ৰথমে আমি দেখুৱাইছোঁ যে এয়া হৈছে আটচবাজিৰ এখন বজাৰ লগতে মাটি চাকিৰ যি পৰব হৈ ঘটিছে সেই পৰব হৈ ইয়াত দেখিবলৈ পোৱা গৈছে আৰু বিভিন্ন ধৰণৰ আটচবাজি ইয়াত মুকলিকৈ বিক্ৰীৰ বাবে তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰিছে। আৰু কোৱা হৈছে যে পোহৰ উৎসৱ দীপাৱলীক সকলোৱে এইবাৰ উলহ মালহেৰে পালন কৰিব। মই কৈছোঁ যে এয়া হৈছে লখিমপুৰৰ বজাৰৰ পৰিৱেশ আৰু ইয়াত বিভিন্ন ধৰণৰ সামগ্ৰী দেখিবলৈ পোৱা গৈছে। মই অকণমান কথা পাতিব বিচাৰিছোঁ তোমাৰ সৈতে, কি ধৰণৰ স্পেচিয়েল এবাৰ আছে? শিৱকাচি আইটেম আছে সব, আপোনাৰ চাইনিজ আইটেম নাই, দাম জেনুইন প্ৰাইজে আছে, এনেকুৱা ৰেট নাই, কম ৰেঞ্জৰে আছে। আপোনাৰ কলগছ 150 টকা পেকেট আছে এইটো। আৰু মই আগলৈ দেখুৱাৰ চেষ্টা কৰিম। ইয়াত এখন বৃহৎ বজাৰ ইতিমধ্যেই বহিছে আৰু সকলোৱে আহি ইয়াতেই যি দীপাৱলীৰ বাবে প্ৰয়োজনীয় আটচবাজি সেয়া ক্ৰয় কৰিছে। আৰু বিশেষতঃ যিসকল ব্যৱসায়ী আছে তেওঁলোকে ব্যৱসায়ীসকলে কলগছ এইবাৰ কলগছ আনি তেওঁলোকে দোকানৰ প্ৰতিখন বিপণীৰ সন্মুখত তেওঁলোকে কলগছ ৰোপণ কৰিব আৰু দীপাৱলীত এই লখিমপুৰ নগৰৰ যি পৰিৱেশ আছে সেয়া পৰিৱেশ আলোকিত হৈ পৰিব। মই দেখুৱাইছোঁ যে এয়া আটচবাজিৰ এখন সম্পূৰ্ণ বজাৰ আৰু সেই আটচবাজি বজাৰখনত ইতিমধ্যে বিভিন্ন ধৰণৰ আটচবাজি ইয়াতে উপলব্ধ হৈছে। সকলোৱে এই আটচবাজি ক্ৰয় কৰি তেওঁলোকে পোহৰ উৎসৱ দীপাৱলী পালন কৰিব। মই অকণমান কথা পাতিব বিচাৰিছোঁ, কেনেকুৱা এইবাৰ বজাৰ কেনেকুৱা? একদম বজাৰ বহুতেই বেয়া, বহুত বেয়া বজাৰ, বহুত দাম বাঢ়িছে। নাই মূল ওলোৱাটো দিগদাৰে কথা আৰু, নাই বেপাৰ বহুত বেয়া, মানুহৰ পইচা নাই, এখন চৰকাৰো খালে আৰু গম পায়ে চাগে, সেয়াই আৰু। এই যিখিনি আটচবাজি আছে সেই আটচবাজিৰো মূল্য বৃদ্ধি ঘটিছে, বহুত যথেষ্ট ঘটিছে। ধন্যবাদ জ্ঞাপন কৰিছোঁ। মই কৈছোঁ যে আটচবাজি বজাৰতো কিন্তু মূল্য বৃদ্ধিৰ কিছু পৰব হৈ ঘটিছে আৰু যিহেতু পোহৰ উৎসৱ দীপাৱলী গতিকে সকলোৱে এই দীপাৱলীৰ পালন কৰিবৰ বাবে সকলোৱে এই আটচবাজি বজাৰলৈ আহিছে আৰু তেওঁলোকে বিভিন্ন ধৰণৰ সামগ্ৰী ইয়াতে ক্ৰয় কৰিছে। মই অকণমান কথা পাতিব বিচাৰিছোঁ, কেনেকুৱা বজাৰ এইবাৰ? এইবাৰ বজাৰটো টুকটাক ঠিকেই আছে, যোৱাবাৰ বৰষুণৰ কাৰণেটো যি অৱস্থা, পুৰা অৱস্থা মানে এইবাৰ নক'বা আৰু, ইমান লোকচান। এইবাৰ যি অলপ ওলাইছে বাৰু, ৰিকভাৰী হৈছেগৈ। ধন্যবাদ জ্ঞাপন কৰিছোঁ। এয়া হৈছে ব্যৱসায়ী ভাষ্য। কাৰণ যোৱা বছৰ দীপাৱলীত লখিমপুৰকে আদি কৰি বিভিন্ন প্ৰান্তত ধাৰাসাৰ বৰষুণ অব্যাহত আছিল, যাৰ বাবে তেওঁলোকৰ যি বজাৰ সেই বজাৰ সম্পূৰ্ণৰূপে বেয়া হৈছিল। আৰু আজিৰ বতৰ কিছু ফৰকাল আৰু বিভিন্ন ধৰণৰ আটচবাজি ইয়াতেই উপলব্ধ হৈছে আৰু সকলো ওলাই আহিছে দীপাৱলীৰ নিশা পোহৰে ঘৰখন আলোকিত কৰিব আৰু আটচবাজিৰ ক্ৰয় কৰিবৰ বাবে সকলো ওলাই আহিছে। আৰু আমি এয়া পোনপটীয়াভাৱে দেখুৱাইছোঁ, এয়া হৈছে লখিমপুৰৰ পৰিৱেশ আৰু লখিমপুৰৰ বজাৰপতি তিনিআলিত এতিয়া এনেদৰেই বহু লোকৰ সমাগম ঘটিছে আৰু সকলোৱে দীপাৱলীৰ বাবে ঘৰখন সজাই পৰাই তুলিবলৈ তেওঁলোকে যেনেদৰে লাইট ক্ৰয় কৰিছে বা তেওঁলোকে আটচবাজি ক্ৰয় কৰিছে। আৰু এই যি আটচবাজি সেই আটচবাজিটো কিন্তু কিছু দামৰ তাৰতম্য ঘটিছে। মই অকণমান কথা পাতিব বিচাৰিছোঁ, কি কি ল'লে এইবাৰ? এইবাৰ বোম ফটকা অলপ কমকৈ লোৱা হৈছে, চাকি লৈছোঁ লৈছোঁ। দাম অলপ অলপ পাইছে, পালন কৰিব লাগিব। মই আন এগৰাকী ব্যৱসায়ীক অকণমান কথা পাতিব বিচাৰিম, কি কি আছে এইবাৰ, কি কি স্পেচিয়েল আছে? এইবাৰ স্পেচিয়েলটো বহুত আছিলে, কিন্তু আপোনালোক আহোঁতে দেৰি কৰি দিলে, অকণমান সোনকালে আহিব লাগে, বিক্ৰী হৈ পিনে ক্লিয়াৰ হৈ গ'ল। দাম ভাল, দাম বেয়া নহয়, দাম একদম পুৰা বঢ়িয়া ৰেট হয়, একদম A1 ৰেট হয়, মানুহৰ হাতত পইচাও আছে, মানুহে বহুতে লৈছে, বহুতে লৈছে, বহুতে, আমাৰ মাল নাইকিয়াই হৈ গ'ল এতিয়া। মুঠৰ ওপৰত পাপৰি আজিৰ দিনটোত দীপাৱলীৰ বাবে লখিমপুৰৰ বজাৰত যিসমূহ গ্ৰাহক আছে সকলোৱে তেওঁলোকে এই বস্তু সামগ্ৰী ক্ৰয় কৰিছে আৰু পোহৰ উৎসৱ দীপাৱলী বিশেষত চাকিৰ যি পৰব হয় সেই পৰব হয় দেখিবলৈ পোৱা গৈছে পাপৰি। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয়।
সর্বোত্তমর দৌড়।